অনুশীলনী দুই আঠ ন আৰু দহ নম্বৰৰ প্ৰশ্ন উত্তৰসমূহ। আঠ নম্বৰ প্ৰশ্ন, ৰীতাইৰ জন্মদিনত বিলাবলৈ কিছুমান চকলেট কিনিলে। 282টা চকলেট বিলোৱাৰ পাছত 95টা চকলেট থাকি গ'ল। ৰীতাই মুঠতে কিমানটা চকলেট কিনিলে? এই অংকটো কৰিব হ'লে আমি ৰীতাই যিমান চকলেট বিলালে আৰু যিমান হাতত থাকি গ'ল দুইটা যোগ কৰি দিলে ইয়াৰ উত্তৰটো আমি পাই যাম। প্ৰথমতে লিখিব লাগিব ৰীতাই চকলেট বিলাইছিল সমান চিন দি 282টা। ইয়াৰ পাছত আমি লিখিম চকলেট হাতত থাকি গ'ল সমান চিন দি 95। এতিয়া এই দুইটা সংখ্যা আমি যোগ কৰি দিলে ইয়াৰ উত্তৰ পাম। তে ৰীতাই মুঠ চকলেট কিনিছিল সমান দুইটা যোগ কৰিছোঁ 377টা পালোঁ। গতিকে অংকটো এনেকৈয়ে কৰিব লাগিব। ন নম্বৰ প্ৰশ্ন কৰিছোঁ, পূজাৰ বতৰত এজন দোকানীয়ে এদিনত 235টা চোলা বিক্ৰী কৰিলে। পিছদিনা আগদিনাতকৈ 82টা চোলা বেছিকৈ বিক্ৰী কৰিলে। দুয়োটা দিনত দোকানীজনে মুঠতে কিমান চোলা বিক্ৰী কৰিলে? এই প্ৰশ্নটো উত্তৰ কৰিম। উত্তৰ, দোকানীজনে প্ৰথম দিনাখন কিমান বিক্ৰী কৰিছিলে সেইটো প্ৰথমতে লিখিম। দোকানীজনে প্ৰথম দিনাখন বিক্ৰী কৰিছিলে 235টা চোলা, এইটো লিখি ল'লোঁ। এতিয়া আমি দ্বিতীয় দিনাখনৰ কিমান চোলা বিক্ৰী কৰিছে উলিয়াম। এতিয়া পিছদিনাখনৰ চোলাৰ কিমান বিক্ৰী কৰিছে উলিয়াম। পিছদিনাখন আগদিনাখনতকৈ 82টা চোলা বেছিকৈ বিক্ৰী কৰিলে, গতিকে 235ৰ লগত মই বেছিকৈ বিক্ৰী কৰা চোলা 82টা যোগ কৰি দিছোঁ। মানে দুইদিনতে 235 বিক্ৰী কৰিছেই, কিন্তু পিছদিনাখন 82টা চোলা বেছি বিক্ৰী কৰিছে, সেইকাৰণে 235ৰ লগত 82টো যোগ কৰি দিছোঁ। যোগ কৰোঁতে মই পাইছোঁ 317। গতিকে আগদিনাখন যিমান কিমান চোলা বিক্ৰী কৰিছিল 235, তাৰ পিছদিনাখন কৰিছিল 317। দুইদিনৰ চোলা বিক্ৰী কৰা সংখ্যা আমি পাই গ'লোঁ। এতিয়া আমি দুইটা দিনৰ চোলা বিক্ৰী কৰা সংখ্যা পাই গ'লোঁ। এতিয়া আমি দুইটা দিনৰ চোলা বিক্ৰী কৰা সংখ্যাটো আমি লাষ্টত যোগ কৰি দিম, যোগ কৰি লৈ ওলাই যাব। ইয়াতে দুইটা দিনত দোকানীয়ে মুঠ বিক্ৰী কৰা চোলা হ'ব 235 যোগ 317, মুঠ হৈ যাব 552টা চোলা। এনেকেই কৰিবা ছাত্ৰ ছাত্ৰীসকল। দহ নম্বৰ প্ৰশ্ন, এটা খৰাহিত 485টা বগৰী আছে, আন এটা খৰাহিত প্ৰথমটোতকৈ 142টা বগৰী বেছি আছে। দুয়োটা খৰাহিত মুঠতে কিমানটা বগৰী আছে? ন নম্বৰ প্ৰশ্নটোৰ লগত প্ৰায় একেই হ'ব। উত্তৰ আমি এতিয়া লিখিম, প্ৰথম খৰাহিত বগৰী আছে সমান 485, আনটো খৰাহিত বগৰী আছে 142টা, প্ৰথমটোতকৈ 142টা বেছি আছে। গতিকে আমি লিখিব লাগিব আনটোত প্ৰথমটোতকৈ 142টা বেছি আছে। গতিকে এতিয়া প্ৰথমটোৰ লগত সংখ্যা যোনটো আছিল 485ৰ লগত আমি 142টো যোগ কৰি আমি 627 পাইছোঁ। এতিয়া আমি প্ৰথম খৰাহিৰ বগৰী সংখ্যা আৰু দ্বিতীয় খৰাহিৰ বগৰী সংখ্যাটো আমি পাই গ'লোঁ। প্ৰথম খৰাহিত 485 আৰু দ্বিতীয় খৰাহিত 627। গতিকে আমি লিখিব লাগিব আগৰটো নিচিনাকৈ, এতেকে দুয়োটা খৰাহিত মুঠ বগৰী আছে, গতিকে দুইটা খৰাহিৰ মুঠ বগৰীটো আমি যোগ কৰি দিম 485 যোগ 627। এতিয়া মুঠ বগৰী সংখ্যা হৈ যাব 1112টা। গতিকে ছাত্ৰ ছাত্ৰীসকল বহীত ধুনীয়াকৈ পৰিপাটিকৈ পাতি ল'বা, কৰা, বুজিবা।